গুড মৰ্নিং এভৰিৱান আপোনালোকে নিশ্চয় থাম্বনেইলখন দেখি গমেই পাইছে ইণ্ডিয়ান আৰ্মিৰ ওপেন ৰেলী আজিৰ এই ভিডিঅ'টোত ওপেন ৰেলী অসমৰ কেতিয়া হ'ব অৰ্থাৎ লোৱাৰ অসমৰ বাবে কেতিয়া হ'ব আপোনালোকক এই ভিডিঅ'টোত জনাই দিম ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব কিন্তু এই ভিডিঅ'টো স্পন্সৰ কৰিছে এটা টেক্সাল নামৰ এপে যিটো এপ আপোনালোকে ইউজ কৰি পইচা ইনকাম কৰিব পাৰিব কেনেকৈ ইউজ কৰিব মই আপোনালোকক ফাৰ্ষ্টৰ পৰা কৈ দিছো প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব স্ক্ৰীনত দেখাই দিছো ৰেজিষ্ট্ৰেচন কৰোতে আপোনালোকে প্ৰথমতে ফোন নাম্বাৰ বহাব লাগিব তাৰ পিছত ইমেইল এড্ৰেছ তাৰে পিছত আপোনালোকৰ এটা পাসওয়াৰ্ড বহাব লাগিব আৰু পাসওয়াৰ্ডটো কনফাৰ্ম কৰিব লাগিব অৰ্থাৎ দুবাৰ পাসওয়াৰ্ডটো আপোনালোকৰ সেম বহাব লাগিব তাৰে পিছত আপোনালোকে ৰেজিষ্ট্ৰেচন কৰি সাইন ইন বা আপোনালোকে লগইন কৰিব পাৰিব লগইন কৰাৰ পিছত আপোনালোকে লগে লগে 20 টকা এটা নিজৰ একাউণ্টত আহি যাব আৰু যদি আপোনালোকে এই এপটোত প্ৰেডিকচন কৰে আপোনালোকে যদি পইচা লগাই তেনেহলে প্ৰায় যদি 10 টকা লগাই তেনেহলে 90 টকা আপোনালোকে পাব আৰু মিনিমাম ৰিডিম 200 টকা অৰ্থাৎ 200 টকা হলে আপোনালোকে ডাইৰেক্ট ইনষ্টেন্ট আপোনালোকে পেমেন্টটো ৰিসিভ কৰিব পাৰিব বেংক একাউণ্টৰ সহায়ত লগতে এই এপটো মোষ্ট পপুলাৰ এপ আৰু আপোনালোকে যদি এই এপটো ডাউনলোড কৰিব বিচাৰে আৰু ডাউনলোড কৰাৰ লগে লগে আপোনালোকৰ একাউণ্টত 20 টকা এটা আহি যাব লিংক ডেসক্ৰিপচনত দিয়া আছে আপোনালোকে যদি এন্ড্ৰইড ইউজ কৰে তেনেহলে প্ৰথম লিংকটোত গৈ আপোনালোকে ডাউনলোড কৰি লওক আৰু যদি আপোনালোকে আইফোন বা এপল ইউজ কৰে তেনেহলে 2 নম্বৰ লিংকটোত গৈ আপোনালোকে ইউজ কৰি ল'ব পাৰে অৰ্থাৎ লিংক ডেসক্ৰিপচনত দিয়া আছে আপোনালোকে গৈ ডাউনলোড কৰি লওক এইটো ভিডিঅ'ত মানে আপোনালোকক অলপ 1 মিনিট সময় বোৰিং কৰি দিলো বা আপোনালোকৰ অলপ সময় লছ কৰি দিলো যে নহওক আপোনালোকে যদি ইণ্ডিয়ান আৰ্মিৰ বাবে ৰখি আছিল বা ইণ্ডিয়ান আৰ্মিৰ ওপেন ৰেলী দিম বুলি ভাবি আছিল তেনেহলে এই ভিডিঅ'টোত আপোনালোকক জনাই দিম যিসকলে ৰিটেন টেষ্ট দিবলৈ যায় অৰ্থাৎ নাৰাংগীত আপোনালোকে যিসকলে গৈছিল সকলোৱে এখন লিষ্ট দেখা পাইছিল সেই লিষ্টখন অফিচত মাৰা হয় সেই লিষ্টখনৰ মতে সকলো ৰেলী কণ্ডাক্ট কৰা হয় বা সকলো ৰেলী পতা হয় ঠিক তেনেদৰে অহাবাৰ অৰ্থাৎ এই বছৰটোত কেতিয়া ৰেলী হ'ব কোন মাহত হ'ব আপোনালোকক জনাই দিছো প্ৰায় 10খন ডিস্ট্ৰিক্টৰ বাবে নিশ্চয় গম পায় আপোনালোকে লোৱাৰ আসামত হয় আৰু বাকি কেইখনমান ডিস্ট্ৰিক্টৰ বাবে আপাৰ আসামত হয় যিখিনি লোৱাৰ আসামত এইবাৰো বঙাইগাঁওতে হ'ব যোৱাবাৰ যেনেকৈ বঙাইগাঁওত হৈছিল এইবাৰো বঙাইগাঁওত হ'ব আৰু ঠিক তেনেদৰে আগৰ যিটো ডেটৰ পৰা যোনখন ডিস্ট্ৰিক্টৰ আছিলে যেনেকৈ ধৰি লৈছো 4 তাৰিখৰ পৰা আৰম্ভ হৈছিল 14 তাৰিখে শেষ হৈছিল ঠিক তেনেদৰে 4 ডিসেম্বৰৰ পৰা 14 ডিসেম্বৰলৈকে ৰেলী আছে আৰু আপোনালোকে নিশ্চয় ইতিমধ্যে এখন লিষ্ট পাই গৈছে এই লিষ্টখনৰ মতে যিখন ডিস্ট্ৰিক্টৰ যোনদিনা আছে বা যোৱা বছৰ যোনদিনা আছিল এই বছৰো ঠিক তেনেদৰে আছে আমাৰ কামৰূপৰ 10 ডিসেম্বৰত আছিল এইবাৰো 10 ডিসেম্বৰত আছে অৰ্থাৎ আপোনালোকে ৰেলী ডিসেম্বৰ মাহতে হ'ব আৰু যদি আপোনালোকে নটিফিকেশন আহি যায় নিশ্চয় গমেই পাব আৰু ময়ো আপোনালোকক ভিডিও বনাই দিম হয়তো ডেট চেঞ্জ হ'ব পাৰে কিন্তু লিষ্ট মাৰা হৈ গৈছে সেই লিষ্টখনৰ মতে ৰেলীটো হয় অৰ্থাৎ আপোনালোকে ৰেডি হৈ যাওক বঙাইগাঁৱত 10 ডিসেম্বৰত আমাৰ কামৰূপৰ হ'ব ঠিক তেনেদৰে 4 ডিসেম্বৰৰ পৰা আৰম্ভ হ'ব 14 ডিসেম্বৰত ৰেলীটো শেষ হৈ যাব লোৱাৰ আসামৰ খিনিৰ বাবে আৰু আপাৰ আসামৰ খিনিৰ বাবে যেতিয়া ৰেলী হয় মই আপোনালোকক জনাই দিম যিসকলে লোৱাৰ আসামত বাস কৰে সকলোকে এই ভিডিওটো শেয়াৰ কৰি দিব আৰু ইণ্ডিয়ান আৰ্মিত যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবি আছে তেনেহলে আপোনালোকৰ বাবে এটা সুযোগ আহি আছে এতিয়াৰ পৰা ৰানিংটো ষ্টাৰ্ট কৰি দিয়ক যিসকলে লোৱাৰ আসামত বাস কৰে বা যিসকলে লোৱাৰ আসামত ৰেলী দিয়ে এইবাৰো বঙাইগাঁওতে হ'ব সো এই ভিডিওটোত এইখিনিয়ে আপোনালোকে এপটো ডাউনলোড কৰি ল'ব পাৰে ডেসক্ৰিপচনত লিংক আছে আজিলৈ মানে আৰু লগতে আপোনালোকে নিশ্চয় মোৰ চেনেল এটাৰ কথা গম পাইছে নতুনকৈ এটা চেনেল খুলিছো লিংকটো ডেসক্ৰিপচনতে দিয়া থাকিব সেই চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰিব অসম পুলিচৰ বিভিন্ন ধৰণৰ কোৱেশ্চন পেপাৰ পাই থকাৰ বাবে আৰু লগতে অসমৰ যিমানবোৰ এক্সাম হয় যিমানবোৰ ইন্টাৰভিউ হয় সকলো ধৰণৰ এক্সামৰ কোৱেশ্চন পেপাৰ আলোচনা কৰা হ'ব সো আপোনালোকে সেই চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব এই চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতু মনি জয় আই অসম